Hello guys, welcome to my YouTube channel RB Tutorial Class. আপোনালোক সকলোকে পুনৰ এবাৰ RB Tutorial Class লৈ স্বাগতম জনাইছোঁ। আমি জানো যে আমাৰ ভাৰতবৰ্ষৰ এখন সংবিধান আছে। সেই সংবিধানখনৰ ওপৰত ভিত্তি কৰি ভাৰতৰ যি প্ৰশাসন ব্যৱস্থা, সেই শাসন ব্যৱস্থা বা প্ৰশাসন ব্যৱস্থা চলি আছে। সেই সংবিধানে ভাৰতবৰ্ষৰ নাগৰিকক বিভিন্ন ধৰণৰ মৌলিক অধিকাৰ, মৌলিক কৰ্তব্য প্ৰদান কৰিছে আৰু যাৰ ফলত আমি এটা সুস্থ জীৱন যাপন কৰিবলৈ সক্ষম হৈছোঁ। কিন্তু এই সংবিধানখন আহিল ক'ৰ পৰা, যে ইয়াৰ মূল উৎসসমূহ কি, সেই বিষয়ে আমি জানিব লাগিব। আমি সাধাৰণতে সকলোৱে জানো সংবিধানৰ যিবিলাক মৌলিক অধিকাৰ, মৌলিক কৰ্তব্য, আমি সেইখিনি বিষয়ে আমি জানো। কিন্তু এই সংবিধানখনৰ মূল উৎসৰ বিষয়ে আমি কেনেকৈ হ'ল, এই সংবিধানখন কেনেকৈ সৃষ্টি কৰা হ'ল বা প্ৰস্তুত কৰা হ'ল, সেই বিষয়ে কিন্তু আমি বহুতেই নাজানো। সেয়েহে আমি এই ভিডিঅ'টোত সংবিধানৰ উৎসসমূহৰ বিষয়ে আলোচনা কৰিম আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আমি আশা কৰিলোঁ। তো হোৱাট আৰ দ্য মেইন চ'ৰ্চেছ অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ সংবিধানৰ মূল উৎসসমূহ কি কি, আমি সেই বিষয়ে আলোচনা কৰিম। সেই বিষয়টো আমি আলোচনা কৰিবলৈ যোৱাৰ আগত এটা কথা আমি জানিব লাগিব যে 1934 চনত পোনপ্ৰথমবাৰৰ কাৰণে সংবিধান সভাৰ যিটো ধাৰণা, সেই ধাৰণাটো এন ৰয়ে উত্থাপন কৰিছিল। অৰ্থাৎ এই সংবিধান সভাই ভাৰতবৰ্ষৰ সংবিধানখন ৰচনা কৰিছিল বা প্ৰস্তুত কৰিছিল। সংবিধান সভাৰ প্ৰথমখন মিটিং হৈছিল 9 ডিচেম্বৰ 1946 চনত। তাৰ সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা। তেওঁ প্ৰথমবাৰৰ বাবে নিৰ্বাচিত হৈছিল অস্থায়ী সভাপতি হিচাপে। আমি সকলোৱে এটা কথা জানো যে ভাৰতবৰ্ষৰ যিখন সংবিধান, এই সংবিধানখন প্ৰস্তুত কৰোঁতে 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিল। আৰু পিছলৈ এই সংবিধান সভাৰ অধ্যক্ষ বা সভাপতি হৈছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, আৰু উপসভাপতি আছিল H.C. মুখাৰ্জী আৰু V.T. কৃষ্ণ ৰামাচাৰী। সংবিধান সভাৰ মূল উৎসসমূহৰ প্ৰথমটো পইণ্টত আছে গভৰ্ণমেণ্ট অফ দ্য ইণ্ডিয়া এক্টছ 1919 আৰু 1935। ব্ৰিটেইনৰ সংসদে পৰাধীন ভাৰতবৰ্ষৰ শাসন কাৰ্য পৰিচালনা কৰিবৰ বাবে কেইবাখনো আইন ৰচনা কৰিছিল। তাৰ ভিতৰত উল্লেখযোগ্য 3খন হৈছে ভাৰত শাসন আইন 1909, ভাৰত শাসন আইন 1919 আৰু ভাৰত শাসন আইন 1935। এই 3খন উল্লেখযোগ্য। আৰু 1947 চনত ভাৰত স্বাধীন হোৱাৰ পিছত যিখন আমাৰ সংবিধান প্ৰস্তুত কৰা হ'ল, এই সংবিধানখনত কিন্তু 1935 চনৰ ভাৰত শাসন আইন 1935 চনৰ যিখিনি নীতি নিৰ্দেশনা আছিল, সেইখিনি বহুতখিনি আমাৰ সংবিধানখনত কিন্তু অন্তৰ্ভুক্ত কৰা হৈছিল। 1935 চনৰ ভাৰত শাসন আইনে আছিল আটাইতকৈ দীঘলীয়া, আৰু ইয়াৰ প্ৰভাৱ ভাৰতবৰ্ষৰ সংবিধানত বিশেষভাৱে পৰিলক্ষিত হয়। ভাৰতবৰ্ষৰ সংবিধানৰ নিৰ্মাতাসকলে এইবোৰ আইনৰ পৰা বিভিন্ন ধৰণৰ নীতি নিয়ম গ্ৰহণ কৰি বৰ্তমানৰ সংবিধানখন ৰচনা কৰিছিল। 1935 চনৰ ভাৰত শাসন আইনে ভাৰতবৰ্ষত প্ৰৱৰ্তিত হোৱা যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা, প্ৰদেশসমূহৰ স্বতন্ত্ৰতা, ক্ষমতা বিভাজন, দায়িত্বশীল চৰকাৰ, ক্ষমতাশালী আমোলাতন্ত্ৰ, কেন্দ্ৰীয় চৰকাৰৰ জৰুৰী ক্ষমতা, শক্তিশালী ন্যায়পালিকাৰ আদিৰ ব্যৱস্থা কৰিছিল। স্বাধীন ভাৰতৰ নতুন সংবিধানখন প্ৰয়োজন সাপেক্ষে এখন পৰিৱৰ্তন কৰি বিভিন্ন নীতি নিয়মত সন্নিৱিষ্ট কৰা হৈছে। যিহেতু মূল বিষয়বস্তুসমূহ 1935 চনৰ ভাৰত শাসন আইনৰ পৰাই আহিছে, সেয়েহে 1935 চনৰ ভাৰত শাসন আইনকে স্বাধীন ভাৰতৰ সংবিধানৰ মূল ভেটি বুলি ক'ব পাৰি। দ্বিতীয়টো পইণ্ট হৈছে ইনফ্লুৱেঞ্চ অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, অৰ্থাৎ ব্ৰিটেইনৰ শাসন ব্যৱস্থাৰ প্ৰভাৱ বা ইংৰাজসকলৰ শাসন ব্যৱস্থাৰ প্ৰভাৱ। আমি জানো যে 1947 চনৰ 15 আগষ্টৰ আগলৈকে ভাৰতবৰ্ষ এখন পৰাধীন ৰাষ্ট্ৰ আছিল। ইয়াত ইংৰাজে শাসন কৰিছিল প্ৰায় 200 বছৰ কাল, আৰু তেওঁলোকৰ যিবিলাক আদব কায়দা, তেওঁলোকৰ যিবিলাক নীতি নিয়ম, সেই নীতি নিয়মসমূহ আমাৰ ভাৰতবৰ্ষৰ নাগৰিকে প্ৰায় মানি লৈছিল, শিকি গৈছিলগৈ। ভাৰতৰ সংবিধানে কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ বাবে সংসদীয় পদ্ধতিৰ চৰকাৰৰ প্ৰৱৰ্তন কৰিছে। আমাৰ সংবিধানে এই সম্পৰ্কত ব্ৰিটেইনৰ সংসদীয় শাসন ব্যৱস্থাক হুবহু অনুকৰণ কৰিছে। ভাৰতবৰ্ষৰ সংবিধানৰ ৰচকসকলে এই দেশৰ বাবে সংসদীয় শাসন ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰধান কাৰণ এইটোৱেই যে যিহেতু ভাৰতবৰ্ষৰ জনসাধাৰণে এই শাসন ব্যৱস্থাৰ সৈতে বহুত দিনৰ পৰা পৰিচিত হৈ আহিছে, আৰু সেইবাবে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থাক পৰিচালনা কৰিবৰ বাবে সংসদীয় পদ্ধতিৰ চৰকাৰক শ্ৰেষ্ঠ বুলি বিবেচনা কৰা হৈছিল। আৰু গতিকে ভাৰতবৰ্ষৰ সংসদীয় শাসন ব্যৱস্থা ব্ৰিটেইন সংবিধানৰ এটা প্ৰত্যক্ষ অৱদান বুলি আমি ক'ব পাৰোঁ। তাৰ পিছৰটো পইণ্ট হৈছে ৰিমাৰ্কছ অফ দ্য ক্ৰিটিক্স, অৰ্থাৎ সমালোচকসকলৰ মন্তব্য।
সাংবিধানিক বিশেষজ্ঞসকলে সংবিধানৰ বিষয়ে আগবঢ়োৱা মতামত ভাৰতবৰ্ষৰ সংবিধান খচৰা প্ৰস্তুত কৰোঁতে বহুতো পৰিমাণে বিবেচনা কৰা হৈছিল। বিশেষজ্ঞসকলৰ যি মতাদৰ্শ বা তেওঁলোকৰ যি মতামত সেয়াই ভাৰতবৰ্ষৰ সংবিধান নিৰ্মাণ কৰা ব্যক্তিসকলৰ মনত যথেষ্ট পৰিমাণে তাৰ প্ৰভাৱ বিস্তাৰ কৰিছিল। তেওঁলোকে আগবঢ়োৱা মতামতৰ জৰিয়তে ভাৰতৰ সংবিধানখন মূল্যায়ন কৰিব পাৰি। তেওঁলোকৰ মতামতসমূহৰ সহায়ত ভাৰতৰ সংবিধানৰ দোষ গুণসমূহ ভালদৰে বিচাৰ কৰি চাব পাৰি। সংবিধানৰ বিভিন্ন অনুচ্ছেদ অধ্যয়ন আৰু ব্যাখ্যা কৰোঁতেও বিশেষজ্ঞসকলে প্ৰদান কৰা বিভিন্ন মন্তব্যসমূহে আমাক যথেষ্ট পৰিমাণে সহায় কৰে। আৰু সেয়েহে আমি ভাৰতৰ সংবিধানৰ আন এটা গুৰুত্বপূৰ্ণ উৎস বুলি ক'লে আমি সমালোচকসকলৰ মন্তব্যখিনিক আমি সমালোচকসকলৰ মন্তব্য বুলি গণ্য কৰোঁ। তাৰ পিছৰটো পইণ্ট হৈছে ডিছকাশ্যন এণ্ড ডিবেট অফ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি, অৰ্থাৎ সংবিধান সভাৰ আলোচনা আৰু বিতৰ্কসমূহ। যে আমি জানো যে ভাৰতবৰ্ষৰ সংবিধানখন প্ৰস্তুত কৰোঁতে প্ৰায় 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিল। 9 ডিচেম্বৰ 1946 চনৰ পৰা আৰম্ভ হোৱা এই ব্যৱস্থা, সংবিধান সভাৰ এই অধিৱেশন অৰ্থাৎ সংবিধান প্ৰস্তুত কৰা এই প্ৰচেষ্টা 1949 চনৰ 26 নৱেম্বৰলৈকে চলিছিল। আৰু এই আলোচনাসমূহে ভাৰতবৰ্ষৰ সংবিধান কৰাত যথেষ্ট সহায় কৰিছে। সংবিধান সভাৰ নিৰ্দেশক্ৰমে সংবিধানৰ খচৰা সমিতি গঠন কৰা হৈছিল আৰু এই সমিতিয়ে ভাৰতৰ সংবিধানখনৰ খচৰা প্ৰস্তুত কৰিছিল। খচৰা সমিতিখনৰ বা খচৰা সংবিধানৰ ভিত্তিতে আলোচনা আৰু তৰ্ক বিতৰ্কৰ জৰিয়তে ভাৰতৰ নতুন সংবিধানখন প্ৰণয়ন কৰা হৈছিল বা ৰচনা কৰা হৈছিল। আৰু সেয়েহে সংবিধান সভাক ভাৰতবৰ্ষৰ সংবিধানৰ মূল প্ৰণেতা বুলি কোৱা হয়। সংবিধান সভাৰ আলোচনা আৰু বিতৰ্কই সংবিধানখন ব্যাখ্যা কৰাত এতিয়াও সহায় কৰে। ভাৰতীয় সংবিধানৰ বিষয়ে যি সম্যক জ্ঞান যদি আমি লাভ কৰিবলৈ হয়, তেতিয়াহ'লে আমি সেই বিতৰ্কাৱলী বা বিতৰ্কসমূহক আমি অধ্যয়ন কৰাটো নিতান্তই প্ৰয়োজনীয়। তাৰ পিছৰটো পইণ্ট হৈছে ন্যায়িক সমীক্ষা অৰ্থাৎ জুডিচিয়েল ৰিভিউ। ভাৰতবৰ্ষৰ সংবিধানে ন্যায়পালিকাক স্বতন্ত্ৰতা প্ৰদান কৰিছে। ইয়াৰ কাৰ্যত চৰকাৰ বা চৰকাৰৰ কোনো অংগই হস্তক্ষেপ কৰিব নোৱাৰিব। উচ্চতম ন্যায়ালয় হৈছে ভাৰতবৰ্ষৰ সংবিধানৰ মূল গৰাকী বা অভিভাৱক বুলি কোৱা হয়। আদালতৰ ন্যায়িক সমীক্ষাৰ ক্ষমতা থাকে, অৰ্থাৎ ৰিভিউ কৰিব পাৰে যিকোনো বিষয়। উচ্চতম ন্যায়ালয়ে যিকোনো আইনৰ সাংবিধানিক বৈধতাক স্বীকাৰ বা অস্বীকাৰ কৰিব পাৰে, অৰ্থাৎ যিকোনো এখন বিলক তেওঁলোকে বৈধ বা অবৈধ হিচাপে ঘোষণা কৰিব পাৰে। বৈধ বুলি ঘোষণা কৰিলে সেই বিলখন আইনত পৰিণত হ'ব, অবৈধ বুলি ঘোষণা কৰিলে সেই বিলখন আইনত পৰিণত নহয় বা সেইখন নাকচ হৈ যাব। আৰু উচ্চতম ন্যায়ালয়ত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ গোচৰ আহে। সেই গোচৰসমূহৰ ক্ষেত্ৰতো তেওঁলোকে বিভিন্ন ধৰণৰ ক্ষমতা প্ৰয়োগ কৰে আৰু সেই গোচৰসমূহত প্ৰদান কৰা যি ৰায়, সেই ৰায়সমূহে নতুন সাংবিধানিক নীতি উদ্ভাৱন কৰাটো কিন্তু গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু এইবোৰে ভাৰতবৰ্ষৰ সংবিধানত ঠাই পাইছে, সেই ৰায়সমূহে আমাৰ সংবিধানখনত ঠাই পাইছে। আৰু উচ্চতম ন্যায়ালয় হৈছে ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰধান ব্যাখ্যাকৰ্তা, অৰ্থাৎ দ্য সুপ্ৰিম কোৰ্ট ইজ দ্য ইণ্টাৰপ্ৰিটাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন। আৰু সংবিধান সম্পৰ্কে আদালতে যি ব্যাখ্যা আগবঢ়াইছে সেইবোৰেও সংবিধানত ঠাই পাইছে। অৰ্থাৎ ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে ন্যায়িক সমীক্ষা ভাৰতবৰ্ষৰ সংবিধানৰ আন এটা গুৰুত্বপূৰ্ণ উৎস। তাৰ পিছৰটো পইণ্ট হৈছে সংবিধানৰ সংশোধন। আমি জানো যে 1950 চনৰ 26 জানুৱাৰীত আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন এনফৰ্চ বা বলবৎ কৰা হৈছিল। যদিও বৰ্তমান সময়লৈকে সংবিধানখন বহুবাৰ সংশোধন কৰা হৈছে। আৰ্টিকল 368 অৰ্থাৎ 368 নং অনুচ্ছেদ মতে যিটো পাৰ্ট 20ত আছে, অৰ্থাৎ 20 নম্বৰ ভাগত আছে, সেই 368 নং অনুচ্ছেদ অনুসৰি ভাৰতৰ সংবিধানখন সংশোধন কৰিব পাৰে পাৰ্লিয়ামেণ্টে। কিন্তু এটা কথা ইয়াত মনত ৰাখিবলগীয়া যে সংবিধানখন সংশোধন কৰিব পাৰে সঁচা, কিন্তু তাৰ যিটো মূল গাঁথনি বা বেছিক ষ্ট্ৰাকচাৰটো সলনি কৰিব নোৱাৰে। আৰু এই বিষয়ে আমি কেশৱানন্দ ভাৰতীক যিটো গোচৰ আমি সেই তাতে গম পাইছোঁ। আমি যদি উদাহৰণ হিচাপে ল'ব যাওঁ, যিটো 42তম সংশোধনী হৈছিল 1974 চনত 1976ত, সেই সংশোধনীত ভাৰতৰ সংবিধানৰ যি প্ৰস্তাৱনাত উল্লেখিত নতুনকৈ দুটা শব্দ সংযোজন কৰা হৈছিল, সেই দুটা ছেকুলাৰ আৰু ছ'চিয়েলিষ্ট। আৰু সেই শব্দ দুটাই পিছলৈ আমাৰ সংবিধানৰ যি প্ৰস্তাৱনা তাত সেইটো সন্নিৱিষ্ট কৰা হৈছিল। আৰু এই সংশোধনৰ দ্বাৰা আমাৰ সংবিধানত বিভিন্ন ধৰণৰ নতুন বিষয়বস্তু অন্তৰ্ভুক্ত হৈছে আৰু কিছুমান নলগা বস্তু সংবিধানৰ পৰা বা নলগা অনুচ্ছেদ সংবিধানৰ পৰা বাদ দিয়া হৈছে। আৰু এই সকলোবোৰ সংশোধনী ভাৰতবৰ্ষৰ সংবিধানখনত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু গতিকে এই সংশোধনীসমূহক ভাৰতৰ সংবিধানৰ উৎস বুলি ক'ব পাৰি। আৰু ইয়াৰ পৰিণতি স্বৰূপে সংবিধানখন আমাৰ আৰু দীঘলীয়া হৈ গৈ আছে। আৰু লগতে বৰ্তমান সময়লৈকে ভাৰতবৰ্ষৰ সংবিধানখন প্ৰায় 104 বাৰ সংশোধন কৰা হৈছে। আৰু যিহেতু সময়ৰ সাপেক্ষে সংবিধানখন সংশোধন কৰিবলগীয়াত পৰিবও পাৰে,
সংসদ, সেয়েহে ইয়াৰ সংখ্যা ভৱিষ্যতলৈ আৰু বাঢ়ি যোৱাৰ সম্ভাৱনা আছে। তাৰ পিছৰটো পইণ্ট হৈছে ইনফ্লুৱেঞ্চ অফ দ্য আদাৰ কনষ্টিটিউশ্যন, অৰ্থাৎ অন্যান্য সংবিধানসমূহৰ যিটো প্ৰভাৱ, যে ভাৰতবৰ্ষৰ সংবিধানখনৰ প্ৰস্তুত কৰোঁতে সংবিধান প্ৰণেতাসকলে বা ৰচকসকলে বিভিন্ন দেশৰ সংবিধানসমূহক তেওঁলোকে অধ্যয়ন কৰিছিল। তাৰ ভিতৰত তেওঁলোকে অধ্যয়ন কৰি বিভিন্ন সংবিধানসমূহৰ পৰা বিভিন্ন ধৰণৰ নীতি নিয়মসমূহ আমাৰ সংবিধানৰ বাবে লৈছিল, যিবিলাক ভাল বুলি ভাবিছিল। আমেৰিকা সংবিধানৰ পৰা ভাৰতৰ সংবিধানলৈ লোৱা বিষয়কেইটা হৈছে যে আমাৰ যিটো স্বতন্ত্ৰ জুডিচিয়েল ছিষ্টেম, ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, অৰ্থাৎ স্বতন্ত্ৰ ন্যায়িক ব্যৱস্থা, মৌলিক অধিকাৰসমূহ, আৰু এইখিনি আমাৰ আমেৰিকাৰ সংবিধানৰ পৰা লোৱা হৈছে। নিৰ্দেশাত্মক নীতিসমূহ আয়াৰলেণ্ডৰ সংবিধানৰ বা আইৰিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। শক্তিশালী কেন্দ্ৰ, যুক্তৰাষ্ট্ৰৰ ব্যৱস্থাত শক্তিশালী কেন্দ্ৰক লৈ যি ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে সেইটো আমাৰ কানাডাৰ সংবিধানৰ পৰা লোৱা হৈছে। ক্ষমতা বিভাজনৰ ব্যৱস্থাটো কানাডাৰ সংবিধানৰ পৰা লোৱা হৈছে। আৰু ব্ৰিটিছ সংবিধানৰ পৰা লোৱা হৈছে সংসদীয় চৰকাৰ ব্যৱস্থা, ৰুল অফ ল, অৰ্থাৎ আইনৰ শাসন ব্যৱস্থা, কেবিনেট ছিষ্টেম, বাইকেমেৰেলিজিম, দ্বিসদনযুক্ত ব্যৱস্থা, এইখিনি ছিংগল চিটিজেনশ্বিপ, এইখিনি ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। অষ্ট্ৰেলিয়া সংবিধানৰ পৰা লোৱা হৈছে সমৱৰ্তী সূচী, কনকাৰেণ্ট লিষ্ট, আৰু বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত যি স্বাধীনতা প্ৰদান কৰা হয় সেই বিষয়বস্তুসমূহো বা সেই নীতি নিয়মসমূহ অষ্ট্ৰেলিয়ান সংবিধানৰ পৰা লোৱা হৈছে। ফ্ৰেঞ্চ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে আমাৰ ভাৰতৰ সংবিধানত সন্নিৱিষ্ট হৈ থকা, ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত সন্নিৱিষ্ট হৈ থকা যিটো লিবাৰ্টি, ইকুৱেলিটি, ফ্ৰেটাৰ্নিটি শব্দ, অৰ্থাৎ স্বাধীনতা, সমতা আৰু ভাতৃত্ববোধৰ এই তিনিটা শব্দ ফ্ৰেঞ্চ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে, বা এই আদৰ্শকেইটা বা এই আইডিঅ'লজিকেইটা আমাৰ ফ্ৰেঞ্চ কনষ্টিটিউশ্যনৰ পৰা ভাৰতবৰ্ষৰ সংবিধানত সন্নিৱিষ্ট কৰা হৈছে। অৰ্থাৎ আমি সামগ্ৰিক আলোচনাৰ থ্ৰুৰ পৰা এটা কথা গম পালোঁ যে ভাৰতৰ সংবিধানখন হৈছে বিশ্বৰ আটাইতকৈ দীৰ্ঘতম লিখিত সংবিধান। এই সংবিধানখন প্ৰস্তুত কৰিছিল সংবিধান সভাই প্ৰস্তুত কৰোঁতে সময় লৈছিল 2 বছৰ 11 মাহ 18 দিন। আৰু এই সংবিধানখন একেদিনাই প্ৰস্তুত হোৱা বা এটা উৎসৰ পৰা প্ৰস্তুত হোৱা সংবিধান নহয়। এই সংবিধানখন প্ৰস্তুত কৰোঁতে বিভিন্ন উৎসসমূহৰ পৰা আমাৰ সংবিধান প্ৰণেতাসকলে বা সংবিধান ৰচকসকলে যি জ্ঞান বা যি নীতি নিয়মসমূহ তেওঁলোকে বিভিন্ন উৎসৰ পৰা তেওঁলোকে একগোট কৰি, তাৰ পৰা আহৰণ কৰি একগোট কৰি ভাৰতৰ সংবিধানত জনসাধাৰণৰ কল্যাণৰ বাবে তেওঁলোকে সন্নিৱিষ্ট কৰি থৈ গৈছিল। আজিলৈ ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো, আৰু লগতে চেনেলটোৰ চুকত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মই দিয়া ভিডিঅ'টো পোনপ্ৰথমবাৰতেই আপুনি চোৱাৰ সুবিধাকণ পায়। থেংক ইউ ছ' মাছ।